नमस्कार प्रथमते आपनालोक सकलुके मोर चेनेललै पुनर एबार स्वागतम जनालु आजि मय आपनालोकर बाबे मेकेमा पुरा बनुवा मोबाइल होल्डर एटा धुनिया डिजाइन लय आहिसु असलते मक बहुत केजन सब्सक्राइबर रिक्वेस्ट करी कयसिले जे मेकेमा पुरा बनुवा मोबाइल होल्डर डिजाइन आरो देखाबो कयसिले आरो टेखे थकल हिकिबोलै आग्रही हे भाबिलु मय आजि आपनालोकर बाबे मेकेमा पुरा बनुवा मोबाइल होल्डर एटा डिजाइन लय आहु आखा राखिसु ए भिडियोटुर जुगेदि टेखे थकल उपकार हबो बुली तेतिया होले मोर आजि ए भिडियोटु आरम्भ करूँ बोलक इया प्रथमते मय लैछु ब्लू आरो व्हाइट दुबित कलर मेक्रेम लैछु आरो इयाते मय एया गुलाब फुलर डिजाइन 12टा बिट्स लैछु एया मणि 12टा लैछु एटा लाइटर आरो 1/2 इंची एटा रिंग एखन केसी आरो एटा पिन लैछु आरो एतिया मय इयाते 12 डाल एनेके मेक्रेम ब्लू कलर 12 डाल काटि लैछु आरो हे एके धरनर एकेटा साइजरे व्हाइट कलर दुडाल काटि लैछु एतिया मय एटा गारुत एनेके पिनटु दुआ रिंगटु हुमुवाइ लैछु तेतिया बनाय देखा बोले आपनालोकर सुविधा हबो आरो आपनालोकियो बुझि पाबो সুবিধা হ'ব আৰু এতিয়া এয়া চাওক বগা সূতাডাল বগাজিডাল মেক্ৰেম সেইডাল দুভাগ কৰি এনেকৈ ৰিংটোৰ মাজত ফচাই দিছোঁ এয়া এনেকৈ সুমুৱাই দিছোঁ আৰু এতিয়া বগাকেইডাল মাজত দি কাষতে ব্লুকেইডাল দিম ব্লু 12ডাল কাটি লৈছোঁ এফালে ছডাল আৰু এফালে ছডাল এনেকৈ কৰি মই গোটেইখিনি এয়া ৰিংটোত সুমুৱাই ল'লোঁ এয়া দেখিছেনে মাজত বগাকেইডাল আৰু কাষত ব্লুকেইডাল তেতিয়া মানে ডিজাইনটো ধুনীয়াকৈ ফুটি উঠিব সেয়ে মই এনেকৈ দিছোঁ এতিয়া কি কৰিছোঁ ছাইডৰ যিকেইডাল ব্লু আছে ইয়াৰে চাৰিডাল লৈ এয়া চাওক মোৰ নটটো কেনেকৈ লগাইছোঁ আপোনালোকে মন কৰিলে বুজিব পাৰিব এয়া চাওকচোন মই আকৌ দেখাই দিছোঁ আপোনালোকক এয়া চাওক প্ৰথম চাৰিডাল লৈছোঁ এতিয়া এডাল সোঁহাতৰ ডাল ওপৰত দি বাওঁহাতৰ ডাল তলেদি সোমোৱাই গাঁঠিটো লগাব লাগে ঠিক একেধৰণে ইটো কৰিলেই হ'ল আৰু এতিয়া এই চাৰিডালৰ এখন দি এনেকৈ আপোনালোকে মোৰ হাতৰ গাঁঠিটো হাতখৰ পাকটো মন কৰিলে বুজিব পাৰিব যে মই গাঁঠিটো কেনেকৈ দিছোঁ একেবাৰে ইজি হয় অকণমান মন কৰিলে বুজিব পাৰিব এয়া চাওক এতিয়া গোটেইখিনি মই এনেকৈ বনাই ল'লোঁ এয়া চাওক দুটা দুডাল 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 চাৰিডালকৈ এতিয়া কি কৰিম এই একেবাৰে ছাইডত যিকেইটা আছে তাৰে দুডাল সূতা লৈ মই ইয়াতে মেক্ৰেমৰ এয়া বিটছটো ভৰাই দিছোঁ এয়া মণি এটা ভৰাই দিছোঁ আৰু এতিয়া এই দুডাল ধৰি ৰাখিম টানকৈ তাৰপিছত যিডাল নেক্সট সূতা থাকে সেইডালে এনেকৈ দিছোঁ এইটো পাইপিং কৰা বুলি কয় আৰু পাইপিং কৰোঁতে একেডাল সূতাৰে দুবাৰ দিব লাগিব তেতিয়া মানে ডিজাইনটো ধুনীয়াকৈ ফুটি উঠিব আৰু বস্তুটো টানো হৈ থাকে আৰু এইটো মেক্ৰেমটো কৰোঁতে সদায় টানি টানি কৰিব লাগে নহ'লে লুজ হৈ যোৱাৰ সম্ভাৱনা থাকে যিমান টানি কৰিব সিমান বস্তুটো ফিট হৈ থাকিব আৰু এয়া চাওক পৰাপক্ষত আপোনালোকে যি দুডাল সূতা মই এনেকৈ ধৰি আছোঁ সেইকেইডাল এৰি নিদিব এইডাল টানি টানি এখন হাতে ধৰি থাকিব আৰু ইডাল সূতাই এনেকৈ ওপৰেদি দি তলেদি এনেকৈ সুমুৱাই দিলেই হ'ল এইটো পাইপিং কৰা বুলি কয় একেবাৰে সহজ আৰু আপোনালোকে শিকিবও পাৰিব এনেকৈ সঁচাকৈ মই এইবোৰ কৰি খুবেই ভাল পাওঁ আৰু ভাবিলোঁ আজি আপোনালোককো এই ধুনীয়া ডিজাইনটো মই দেখাওঁ কেনেকৈনো বনাইছোঁ আৰু এইকেইদিন আচলতে মই বহুতকেইটা এনেকুৱা মেক্ৰেমৰ ডিজাইন বনালোঁ আৰু বহুতে কৈ থকা দেখি মই সেয়ে ভাবিলোঁ আজি এনেকুৱা এটা ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব আৰু মোৰ আজি ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনৰ আপডেটসমূহ পোনপ্ৰথমে আপোনালোকৰ ওচৰলৈ যায় আৰু এতিয়া চাওক মই এয়া বগা সূতাডালৰলৈকে কৰিছোঁ বগাৰ দুডাললৈকে কৰিম আৰু ইটো চাইডেও ঠিক তেনেকৈ বগা দুডাল কৰিম তেতিয়া মানে ডিজাইনটো ধুনীয়াকৈ ফুটি উঠিব আৰু এয়া চাওক মই বগা এই দুডাল এনেকৈ কৰি ল'লোঁ এয়া এইটো ছাইড হৈ গ'ল এতিয়া মই ইয়াৰো ছাইডৰ দুডাল এনেকৈ ভৰাই এনেকৈ মণিটো ভৰাই দিম আগত যেনেকৈ দেখাইছিলোঁ মই আৰু এবাৰ আপোনালোকক দেখাই দিছোঁ তেতিয়া আপোনালোকৰ বুজিবলৈ সুবিধা হ'ব এয়া চাওক প্ৰথমতে মই এনেকৈ মণিটো সুমুৱাই ল'লোঁ দুডাল সূতাত আৰু এতিয়া এইফালেদি হাতখন টান কৰি এনেকৈ দুডাল ধৰি ৰাখি আৰু এডাল জাষ্ট ওপৰেদি সুমুৱাই তলেদি এনেকৈ উলিয়াই দিলেই হ'ল একেবাৰে ইজি আৰু দুবাৰ দুবাৰ কৰিব লাগিব এডাল মেক্ৰেমতে দুবাৰ দুবাৰ এনেকৈ কৰি যাব লাগিব এয়া চাওক এয়া এনেকৈ মই ইয়াৰলৈকৈ কৰি ল'ম এয়া দেখিছেনে মই একেবাৰে এয়া বগা সূতা এই দুডালৰলৈকৈ একেবাৰে শেষৰলৈকৈ কৰি লৈছোঁ আৰু এয়া এতিয়া মই গোটেইখিনি টানি দিম আৰু এয়া দেখিছেনে এতিয়া যি চাৰিডাল হ'ল এই চাৰিডালৰ প্ৰথম যিটো গাঁঠি দেখাইছিলোঁ আপোনালোকক এতিয়া এই চাৰিডাল হ'লে এনেকৈ এই গাঁঠিটো দিব লাগিব চাৰিডাল চাৰিডালকৈ গোটেইখিনি এনেকৈ আচলতে গাঁঠিটো দি যাব লাগিব আৰু এই দুডাল যেতিয়া আকৌ মই এনেকৈ
মণি ভৰাই এই দুডালতো মই এনেকৈ কৰিম। ইয়ালৈকে চাৰিডাল হ'ব, আকৌ একেটা গাঁঠি, আকৌ এই চাৰিডাল হ'ব একেটা গাঁঠি। ঠিক একেধৰণে কৰি ল'লোঁ মই গোটেইখিনি। আৰু এতিয়া কি কৰিম, এই বগা দুডাল দুডাল এৰি দিছোঁ আৰু মাজৰ যিখিনি ব্লু আছে এই ব্লুখিনিয়ে মই আকৌ চাৰিডাল চাৰিডালকৈ একেধৰণে গাঁঠি যাম। আৰু এতিয়া মই এই চাৰিডাল গাঁঠিবৰ বাবে এই প্ৰথম দুডাল এৰি মাজৰ চাৰিডালেৰে এই নটটো লগাই লৈছোঁ। এনেকৈ লগালোঁ, দেখিছেনে, বুজিব পাৰিছে আপোনালোকে? আৰু এতিয়া যিডাল ছাইডৰ দুডাল আছে আৰু ইয়াৰ গাঁঠি লগোৱা দুডাল, এই চাৰিডাল দি এনেকৈ এই গাঁঠিটো লগাম। আৰু ইয়াত এটাই কথা মন কৰিব লাগে, সেই বাটটো যে দেখিছে এইটো অকণমান ডাঙৰকৈ থ'ব লাগে, কিয়নো যেতিয়া পিছত ডিজাইনটো দিম মানে ইয়াৰ ভিতৰেদি এডাল সূতা, বগা সূতাডাল দেখাম। আপোনালোকে ভিডিঅ'টো চাই থাকিলে সম্পূৰ্ণকৈ বুজিব পাৰিব ডিজাইনটো কেনেকুৱা হ'বগৈ। আৰু ঠিক একেধৰণে এনেকৈ মই সাতটা বনাই ল'ম। এয়া চাওক, এনেকৈ মই গোটেইখিনি এয়া চাওক, এই মই বাট এনেকৈ সাতটা বনাই ল'লোঁ, চাৰিডাল চাৰিডালকৈ একেটা গাঁঠি দি দি এয়া সাতডাল বনাই ল'লোঁ। এতিয়া মই কি কৰিম, যিকেইটা এয়া সাতটা মই এনেকৈ দিলোঁ, আৰু এয়া চাওক এতিয়া যিকেইডাল বগা ৰছী মেকৰেম এৰি দিছিলোঁ এইকেইডাল মাজলৈ আনি এই চাৰিডাল হ'ল যে, ইয়াৰে সেই একেটা গাঁঠিয়ে দিম, ইয়াৰ গাঁঠিটো একেই। আৰু এই চাৰিডাল মাজলৈ আনি অকণমান টানি সমানত এনেকৈ লৈ ল'ম। ইয়া দেখিছেনে, এইটো টান হ'ব লাগিব, তেতিয়া ডিজাইনটো ধুনীয়াকৈ ফুটি উঠিব। আৰু এতিয়া মই বগা মেকৰেম কাটি ল'ম চাৰিডাল, আৰু বগা মেকৰেমে এডাল দুভাগ কৰি লৈছোঁ। আৰু এই দুভাগ কৰি প্ৰথম ইয়াতে দুডাল এয়া বগা ইয়াত দিছোঁ, ইয়াত এডাল দিছোঁ, আৰু ইটো ছাইডে দিম এডাল। আৰু এয়া চাওক, এফালেও মই এতিয়া এনেকৈ এডাল দি দিছোঁ বগা সূতা, মেকৰেমটো এনেকৈ সুমুৱাই লৈছোঁ। আগৰ ৰিংটোত যেনেকৈ মই সুমুৱাইছিলোঁ গোটেইখিনি তেনেকৈ সুমুৱাব লাগে। আৰু এতিয়া এই বগা দুডাল আৰু দুডাল বগা মেকৰেম মই একেবাৰে কাষলৈ দিম, এয়া চক ছাইডলৈ দিম। আপোনালোকে বেলেগ কালাৰো দিব পাৰে, কিন্তু বগাটো দিলে ডিজাইনটো ধুনীয়াকৈ ফুটি উঠে, সেয়ে মই বগা কালাৰটো ব্যৱহাৰ কৰিছোঁ। আৰু এই বগাটো মই একেবাৰে ছাইডলৈ এয়া এনেকৈ দিলোঁ। আৰু এতিয়া এই মাজৰখিনিত মই যিকেইটা ব্লু কাটি লৈছোঁ, ব্লু মই এয়া চক আঠডাল কাটি লৈছোঁ, ইয়াতে চাৰিডাল আৰু ইয়াতে চাৰিডাল, একেধৰণে মই গোটেইখিনি এনেকৈ লগাই ল'ম এয়া চক। আৰু এতিয়া চাওক, এই ব্লু যে চাৰিডাল হ'ল, ইয়াতে সেই একেটা গাঁঠিয়ে মই লগাই ল'ম। গাঁঠিটো একেই মই আগত যিটো দেখাইছিলোঁ একেটা গাঁঠিয়ে দিব লাগিব, আৰু টানি টানি কৰিব, তেতিয়া বস্তুটো টান হৈ যাব। এয়া মই এনেকৈ গোটেইকেইটা দুটা দুটাকৈ বনাই ল'লোঁ। আৰু এতিয়া ছাইডৰ যিডাল বগা মেকৰেম, সেইডাল এই ৰাখি আমি যিটো বাট ডাঙৰকৈ থৈছিলোঁ সেইফালেদি সোমোৱাই ইয়াতো সেই চাৰিডালে দি একেটা গাঁঠিয়ে, কিন্তু সেই বাটেদি মানে বগাডাল সোমোৱাই এনেকৈ উলিয়াই চাৰিডালৰ গাঁঠিটো দিলেই হ'ল, তেতিয়া মানে ডিজাইন এটা ধুনীয়া হয়। এয়া এনেকৈ ইয়াতো এডাল নেক্সট এনেকৈ সোমোৱাই সোমোৱাই যাব লাগে। এয়া চাওক, মই আৰু এবাৰ দেখাই দিছোঁ, এয়া এনেই সোমোৱাই দিলেই হ'ল, আৰু চাৰিডালৰ যিটো গাঁঠি সেই একেটা গাঁঠি লগালেই হ'ল, বাকী একো নাই। কিন্তু ডিজাইনটো দেখিবলৈ ধুনীয়া হয়, দেখাত টান যেন লাগিলেও বনালে একেবাৰে সহজ আৰু বুজি ল'লেই হ'ল। এয়া চাওক, এয়া এনেকুৱা নিচিনা ধুনীয়া এটা ডিজাইন হয়, ইয়াত দেখিছেনে, এনেকৈ জাষ্ট সোমোৱাই গ'লেই হ'ল। আৰু চাৰিটাৰ গাঁঠিটোতো একেই, একেটা গাঁঠিয়ে ইয়াত গোটেইখিনিতে কৰি এয়া চাওক মই ইমানখিনিলৈকে কৰি ল'লোঁ, যিমানটা আছিলে সাতটালৈকে। আৰু এতিয়া মই কি কৰিম, এয়া আঠডাল আঠডাল মই লৈছোঁ, আৰু এতিয়া ব্লু কালাৰৰ এইটো ব্লু কালাৰৰ সূতাডালে মই এইটো এনেকৈ বন্ধ কৰি দিছোঁ বাটটো। আৰু এয়া গাঁঠিটো চাওক এনেকৈ এবাৰ সোঁহাতেদি ওপৰৰ ফালে আৰু এবাৰ বাঁওহাতেদি ওপৰৰ ফালে এনেকৈ গাঁঠি লগাই দিছোঁ এয়া চাওক, আৰু ওপৰলৈ টানি দিব। এনেকৈ মই গোটেইকেইটা এনেকৈ ছটা বনাই ল'লোঁ। আৰু এতিয়া মই কি কৰিম, এখন কেঁচিৰ সহায়েৰে গোটেইখিনি সমানকৈ ধুনীয়াকৈ কাটি ল'ম। এয়া চাওক, দীঘলটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব, যিমানটো দীঘল কৰিব বিচাৰে সিমানটো কৰি ল'ব। এতিয়া একে একে কালাৰ লগ লগাই মই এয়া লাইটাৰটো এইটো অকণমান গলাই লৈ এইটো লগ লগাই দিম, তেতিয়া দেখিবলৈ ধুনীয়া হয়। আৰু ইয়াতে বিটছ লগাই দিম, বালটকণ আপোনালোকে যি ইচ্ছা কৰে লগাব পাৰিব। আৰু আজিৰ মোৰ ভিডিঅ'টো মই ইমানতে সামৰিবলৈ লৈছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।